গান্ধীৰ পাছত সোনিয়া গান্ধীক ইডিৰ জেৰা। বিজেপি চৰকাৰৰ বিৰুদ্ধে ৰাজ্যজুৰি কংগ্ৰেছৰ প্ৰতিবাদ। তেজপুৰৰ APCCৰ সভাপতি ভূপেন বৰাৰ ৰুদ্ৰমূৰ্তি বেৰিকেড ভাঙি আগুৱাই যোৱা চেষ্টা ভূপেন বৰাসহ কংগ্ৰেছৰ নেতা কৰ্মীৰ। এফালে প্ৰতিবাদ, আনফালে প্ৰতিবাদকাৰী গঢ়িবলৈ সমৰ সজ্জাৰে সাজু শোণিতপুৰ জিলা প্ৰশাসন। আৰু এটা সময়ত সৃষ্টি হ'ল এই উত্তপ্ত পৰিস্থিতি। প্ৰচণ্ড হতাহতি দুই পক্ষৰ মাজত, বেৰিকেডৰ ওপৰত উঠি ভূপেন বৰাৰ হুংকাৰ, আৰক্ষীৰ দাৰাগিৰিলৈ ভয় নকৰে কংগ্ৰেছে। অসমৰ যুৱ প্ৰজন্ম আলফাত কৈছে, নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰে, মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিব নোৱাৰে, খালি দাদাগিৰি, পুলিচৰ দাদাগিৰি আমি ভয় নকৰোঁ। বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, উপদলপতি লখিমুল হুছেইন, কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰসহ বহু নেতা কৰ্মীয়ে এইদৰেই উত্তাল কৰিলে তেজপুৰ চহৰ। উপায়ুক্তৰ কাৰ্যালয়লৈ সমদল কৰি আগবঢ়া কংগ্ৰেছীক বাধা দিয়াত ক্ষুব্ধ ভূপেন বৰাৰ ভৱিষ্যৎবাণী। স্বেচ্ছাচাৰী বিজেপিক দিছপুৰৰ পৰা আঁতৰাব ৰাইজে। স্বেচ্ছাচাৰিতা, এই ষড়যন্ত্ৰৰ বিৰুদ্ধে এদিন বিজেপিক অসমৰ মানুহে চি বি আই ইডিৰ জৰিয়তে বিজেপি চৰকাৰে কংগ্ৰেছক দুৰ্বল কৰিবলৈ ষড়যন্ত্ৰ কৰাৰ অভিযোগত মৰিগাঁওতো প্ৰতিবাদ বিৰোধী দলটো। দেশৰ বাবে কংগ্ৰেছৰ ত্যাগৰ তালিকা দীঘলীয়া বুলি দোহাৰি প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকনৰ দাবী, কংগ্ৰেছীয়ে এনে ষড়যন্ত্ৰলৈ ভয় নকৰে। আমি মাৰলে ভয় নকৰোঁ, কংগ্ৰেছৰ তেনেকুৱা বহুত ইতিহাস আছে, ত্যাগৰ বিভিন্ন ইতিহাস আছে, কিন্তু বিজেপিৰ নাই। APCCৰ কাৰ্যকৰী সভাপতি কমলাক্ষৰে পুৰকায়স্থৰ নেতৃত্বত কৰিমগঞ্জত উলিওৱা হ'ল প্ৰতিবাদী কাৰ্যসূচী। যে আমি যিবোৰ কংগ্ৰেছ কৰ্মী, আমাক ভয় দেখাই লাভ নাই, কাৰণ দেশখন স্বাধীন আমি কৰিছোঁ। আৰু আপোনালোকে যদি দেখে তেনেহ'লে দেখিব আৰু, মানে সৰু সৰু ঘটনা লৈ এই ED লগোৱা হয়, CID লগোৱা হয়, CBI লগোৱা হয়, পুলিচ লগোৱা হয়, অৰ্থাৎ এই শুধু ফৰ্চ লগাই কেনে যাতে গণতন্ত্ৰটো ধ্বংস কৰা যায়। গোলাঘাটতো কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ। প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈৰ উপৰিও জিলা কংগ্ৰেছৰ নেতা আৰু কৰ্মীয়ে এইদৰেই উত্তাল কৰিলে ৰাজপথ। সেই গণতন্ত্ৰটো ধ্বংস কৰাৰ একমাত্ৰ চক্ৰান্ত। তেওঁলোকে বিচাৰে যে তেওঁলোকক প্ৰতিবাদ কৰা মানুহ, তেওঁলোকে যিবিলাক কাম কৰি আছে, অন্যায় কামবিলাক, তেওঁলোকৰ ভাল কামবিলাকত আমি সদায় কমেই, কিন্তু যিবিলাক অন্যায় কাম আছে, সেই অন্যায় কামবিলাকতো যাতে প্ৰতিবাদ কৰা কোনো মানুহ তেওঁলোকে নাথাকে। সোনিয়া গান্ধীক ষড়যন্ত্ৰ কৰি ED জেৰা কৰাৰ বিৰুদ্ধে বঙাইগাঁৱত সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি। 144 ধাৰা ভংগৰ অভিযোগত দুই বিধায়কসহ বহু কংগ্ৰেছ কৰ্মীক আটক কৰিলে আৰক্ষীয়ে। যোৰহাট, কোকৰাঝাৰ, সোণাৰী, বিশ্বনাথ, চিৰাং, নগাঁও, নলবাৰীসহ প্ৰতিখন জিলাতে কংগ্ৰেছে শুকুৰবাৰে সাব্যস্ত কৰিলে প্ৰতিবাদ। উপায়ুক্তসকলৰ জৰিয়তে দলটোৱে প্ৰেৰণ কৰিলে স্মাৰক পত্ৰ। বহু ঠাইত আটক হ'ল প্ৰতিবাদকাৰী। ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।